Y365 Digital আৰু ষ্টুডিঅত মই অনিন্দিতা কটকী এই মুহূৰ্তত আমি ৰাজনৈতিক প্ৰেক্ষাপটৰ লগত জড়িত এটা ডাঙৰ খবৰ লৈ আহিছো উপনিৰ্বাচনৰ পূৰ্বে ৰাজ্যত বৃদ্ধি পাইছে কংগ্ৰেছৰ শক্তি ধেমাজিত বিজেপি এজিপি আপেৰি খখ লোকে এতিয়া কংগ্ৰেছত যোগদান কৰিছে এই সন্দৰ্ভত আমি আপোনালোকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম উপনিৰ্বাচনৰ পূৰ্বে ৰাজ্যত শক্তি বৃদ্ধি পাইছে কংগ্ৰেছৰ Rajar Kebatao Pranto Bigoto Keba Dinotu BJP any Congress of Jukdan Korise Hoholuke. Ever Dhemaji BJP AGP Aperi Hoholukor Congress of Jukdan. Are APCC Hobaboti, Hupen Borar Uposit Congress of Jukdan Karjo Husi, a Brihat Jukdan Karjo Husi on Sito Hosil Dhemadet, or Logote, Prakton BJP Tasos Indra Dole Jukdan Korise Congress of BJP Prakton Prakton Asote Neta. Sashindra Dole, Congressor Hokti Bridhi Puar Pisote, BJP Kotekko Korise, Bhupen Borai, Congressor A. Uthane, Etia, Koponi Tulise, BJP Dolot, Logote Bivino, Bikoklo, BJP Kotor Hamulsana Korise, Bhupen Borai, Uponibason or Purbe, Rajot Bridhi Paisa, Congressor Hokti. ধেমাজিত এবাৰ বিজেপি এজিপি আপেৰি খখ লোকৰ কংগ্ৰেছত যোগদান এপিসিসিৰ সভাপতি ভূপেন বৰাৰ উপস্থিতিত কংগ্ৰেছত যোগদান কাৰ্যসূচী এক বৃহৎ যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে আজি ধেমাজিত আৰু তাত বিজেপি এজিপি আপেৰি খখ লোকে কংগ্ৰেছত যোগদান কৰিছে যদি মই পিসিআৰটি মই অনুৰোধ কৰিছো দৃশ্যাংক দেখুৱাবলৈ এয়া হৈছে কংগ্ৰেছৰ বৃহৎ যোগদান কাৰ্যসূচী আমি দৃশ্যাংক দেখুৱাইছো এইদৰে খ খ লোক গৈটা উপস্থিত হৈছে আৰু এইসকলে বিজেপি এজিপি আৰু আপেৰি এইদৰে কংগ্ৰেছত যোগদান কৰা দেখিবলৈ পোৱা গৈছে ধেমাজিৰ দৃশ্যাংক আমি আপোনালোকক দেখুৱাইছো বিগত কেবাটা দিনত আসলেতে বিজেপিৰ পৰা বহু লোক কংগ্ৰেছলৈ আহিছে লগতে এজিপিৰ পৰা আহিছে আপৰ পৰা আহিছে আৰু বিভিন্ন ৰাজনৈতিক দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছে আমি দৃশ্যাংক দেখুৱাইছো এয়া Hemaji Drisanko Aji, the Hemaji Donosita Hussel Congress or Bikal Jukdan Karjo Sierra Tat, it is a decubal pocket is a ho ho luke, Congress of Jukdan Korise, BJP, AGP or APEDRE, Eho Luke, Congress of Jukdan Korise, APCC Hobapoti posted a silt at a Jukdan Karjo Hussel, Pupembra posted a silt, Prakton BJP Nata, Sosindra Dole, Teo Jukdan Korise Congress of Azi Dunute, Prakton BJP Nata, Sosindra Dole Jukdan Korise Congress of Congress or Hokti Bridhi Puar Pisote, BJP Kotak Kokorise, Bhupen Borai, Congress or E. Uthane, Etia Koponi to Lise, BJP Dolot, Logota Bivino, Bikoklo, BJP Kotal Homolsona Korise, Bhupen Borai, Amalon Montebos, Bhupen Borai, Montebok Borasu. Homode Rasnoitic Babe, Puriciti, Puriboton Huise. It was the Gugamukor, Eunustan to the Quedise, Egoraki or Dapok, BJP Dolor, Jubonata. সচিনদে দলদাঙ্গৰিয়া নেতৃত্বত বিজেপি এজিপি গণশক্তি প্ৰায় 300 নেতা কৰ্মীয়ে আজি আমাৰ দলত যোগদান কৰিছে মই ইতিমধ্যে সভাত কৈছো যে 3 বছৰ আগত যেতিয়া মই ইয়ালৈ আহিছিল নতুন সভাপতি হৈ তেতিয়া 50 জনমান মানুহক মই লগ পাইছিলোঁ আৰু গুটে অসমতে মিটিংখন ট্ৰল হৈছিল যে ভূপেন বৰা সভাত 50 জন মানুহ হোৱা নাই আজি যেটো ৰাইজৰ সমাগম ইয়ে প্ৰমাণ কৰে যে ৰাজনৈতিকভাৱে বটাহে দিক খলাইছে রাইজে ইতিমধ্যে সিদ্ধান্ত লৈছে আৰু রাইজৰ সিদ্ধান্তৰ কথা মুখ্যমন্ত্রী ডাঙৰিয়াও গম সেইকাৰণে তেখেতে পঞ্চায়ত ইলেকচন হুহুকা পিছলা কৰি আছে হিমন্ত বিশ্ব শর্মা ডাঙৰিয়াই রাইজৰ মনৰ ভাবটো গম পোৱাৰ কাৰণে এমএছি ইলেকচন পাতিবৰ কাৰণে দুধুমুধু হৈ আছে কাৰণ যেতিয়া ইলেকচন হ'ব তেতিয়া আপোনালোকে দেখিব কাৰণ যোৱা 24ৰ যেটো লোকসভা নিৰ্বাচন তাতো এই গুটে উত্তৰ অসমত আমাৰ ভোট যথেষ্ট পৰিমাণে বৃদ্ধি হৈছিল যদিও আমি জিকিব পৰা নাই কিন্তু এই 24ৰ লোকসভা নিৰ্বাচনটোৱে হৈছে প্ৰথম নিৰ্বাচন যত ইলেকচন হৈ যোৱাৰ পিছত কংগ্ৰেছৰ জনপ্ৰিয়তা বেছি বৃদ্ধি পাইছে অসমত যে ৰাজনৈতিকভাৱে পৰিস্থিতিৰ পৰিৱৰ্তন হৈছে সেইটো আজি গুগামুখৰ নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত শক্তি বৃদ্ধি পাইছে কংগ্ৰেছৰ ধেমাজিত বিজেপি এজিপি আপেৰি খখ লোকৰ কংগ্ৰেছত যোগদান এপিসিসিৰ সভাপতি ভূপেন বৰা উপস্থিত আছিল এই কংগ্ৰেছৰ যোগদান কাৰ্যসূচীত প্ৰাক্তন বিজেপি নেতা সচিন্দ্ৰ দলেও যোগদান কৰিছে কংগ্ৰেছত কংগ্ৰেছৰ শক্তি বৃদ্ধি পোৱাৰ পিছতে বিজেপি কটাক্ষ কৰিছে ভূপেন বৰাই
কংগ্রেসের এই উত্থানে এটা কপনি তুলিছে বিজেপি দল লগতে বিভিন্ন বিষয়ক লৈ বিজেপি কথার সমালোচনা করেছে ভূপেন বড়াই।